হেল্ল' ভিভাৰছ আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ এক চিম্পুল আৰু কম সময়ত প্ৰস্তুত কৰা ব্ৰেকফাষ্টৰ ৰেচিপি ইয়াৰ কাৰণে মই লৈ লৈছোঁ ডেৰ কাপ চুজি আৰু লৈ লৈছোঁ প্ৰথমতে এগিলাচ পানী আৰু অলপ অলপ পানী দি ইয়াক লাহে লাহে মই মিলাই আছোঁ এগিলাচ পানী কম হওঁতে আকৌ হাফ গিলাচ পানী লৈ লৈছোঁ অৰ্থাৎ যিমানখিনি চুজি সিমানখিনি পানী লৈ ইয়াক ধুনীয়াকৈ মিলাই লৈ লৈছোঁ এয়া দি দিছোঁ বেকিং পাউডাৰ এক চামুচ আৰু বেকিং চ'ডা চাৰিভাগৰ এক চামুচ এইখিনি দি অকণমান পানী দি ইয়াক এক্টিভেট কৰি লৈছোঁ আৰু এই গোটেইখিনি বস্তুক আকৌ এবাৰ ধুনীয়াকৈ ডেৰ মিনিটমান ইয়াক ধুনীয়াকৈ ফেটি লৈ আছোঁ এইখিনি ফেটা হৈ গৈছে এতিয়া এইখিনি ঢাকি থৈ দি ইয়াৰ বাকীখিনি প্ৰস্তুতি কৰি লওঁ এয়া মেগী লৈছোঁ এক পেকেট এটা পিঁয়াজ দুটা আলু দুটা কেঁচা জলকীয়া আৰু দুটা কণী এই বস্তুখিনি লৈ প্ৰথমতে মই মেগীখিনি সিজিবলৈ দি দিছোঁ অকণমান পানীত তেল দি এইখিনি সিজা ইতিমধ্যে হৈ গৈছে আৰু মই আলু দুটা ধুনীয়াকৈ মিহিকৈ কাটি লৈছোঁ পিঁয়াজ ধুনীয়াকৈ কাটি লৈছোঁ কেঁচা জ্বলাও কাটি লৈছোঁ আৰু কণী দুটা ধুনীয়াকৈ ভাঙি ইয়াক অকণমান কেঁচা জ্বলা আৰু পিঁয়াজ দি নিমখ দি ইয়াক ধুনীয়াকৈ ফেটি লৈ লৈছোঁ কেৰাহী বহাই দিছোঁ অকণমান দি দিছোঁ ৰিফাইন অইল তাতে দি দিছোঁ ক'লা জিৰা আলু পিঁয়াজ কেঁচা জ্বলা আৰু আদা অকণমান কাটি ইয়াক ধুনীয়াকৈ মিলাই দি দিছোঁ আৰু জোখমতে দি দিছোঁ নিমখ হালধি জলকীয়া গুড়ি জিৰা গুড়ি আৰু ধনিয়া গুড়ি এইখিনি দি মিলোৱা হৈ যাওঁতে মেগীৰ মছলাখিনিও ইয়াত ঢালি দি দিছোঁ দি ইয়াক প্ৰায় তিনি মিনিটমান লৰাই লৰাই ভাজি লোৱাৰ পিছত এয়া মেগীখিনি দি আকৌ ইয়াক লৰাই লৰাই ভাজি লৈ ল'ম দুই মিনিট মুঠ এই মেগীখিনি প্ৰস্তুত কৰোঁতে মই পাঁচ মিনিট সময় লৈ লৈছোঁ কাৰণ আলুখিনি অকণমান হ'লেও সিজাই ল'ব লাগিব মেগী হৈ যাওঁতে এয়া কণী মই ভাজিবলৈ দিছোঁ আৰু কণীৰ মাজত এয়া দি দিছোঁ মেগীখিনি মেগীখিনি ধুনীয়াকৈ দি ইয়াক ধুনীয়াকৈ ৰোল এটা বনাই লৈ আছোঁ এয়া ৰোলটো ধুনীয়াকৈ হৈ গৈছে এতিয়া এটা ৰোলক মই দুটুকুৰ কৰি লৈ আছোঁ আৰু এয়া কৰি মই প্লেটত উঠাই লৈ লৈছোঁ আৰু যিখিনি কণী আছিল সেইখিনিকো দি আৰু এটা ৰোল এনেকৈ বনাই লৈ লৈছোঁ এইখিনি হৈ যোৱাৰ পিছত এয়া মই গিলাচ লৈ লৈছোঁ গিলাচত এয়া তেল দি প্ৰথমতে ইয়াক তেলখিনি ধুনীয়াকৈ ভিতৰত সানি লৈ লৈছোঁ যাতে মিশ্ৰণখিনি দিওঁতে ইয়াক লাগি নধৰে গোটেইখিনি হৈ যাওঁতে এয়া চুজিৰ মিশ্ৰণটো উলিয়াই লৈ লৈছোঁ চুজিৰ মিশ্ৰণটো অলপ ডাঠ যেন লাগিছে তাতে এয়া সৰু চামুচেৰে দুচামুচ তেল দি দিছোঁ আৰু তেলখিনি দিও ইয়াক ধুনীয়াকৈ ফেটি লৈ আছোঁ সম্পূৰ্ণ মিলোৱা হৈ যোৱাৰ পিছত ইয়াতে আৰু আধা কাপ পানী দি ইয়াক ধুনীয়াকৈ কেকৰ মিশ্ৰণৰ দৰে অকণমান মিলাই লৈ লৈছোঁ আগতে বহুত ডাঠ হৈ গৈছিল চুজিখিনি ফুলি উঠিছিল সেইকাৰণে এতিয়া গিলাচৰ তলত মই এক চামুচকৈ এয়া মিশ্ৰণখিনি দি দিছোঁ প্ৰথমতে এয়া মিশ্ৰণখিনি দিয়াৰ পিছত এয়া মই কণী এক পিচ মাজত বহাই দি চাৰিওফালে এই মিশ্ৰণখিনি দি আছোঁ এইখিনি চাৰিওফালে দিয়াৰ পিছত ওপৰখন মই ঢাকি দি দিছোঁ আৰু ইয়াক টেপ কৰি থৈ দিছোঁ এনেকৈ এয়া চাওক মই আৰু এটা আপোনালোকক দেখুৱাই আছোঁ কণীটো মাজত বহাই দি চাৰিওফালে এয়া মিশ্ৰণখিনি দি দিছোঁ আৰু কণীটো হাতেৰে লৰাই ইফালেও দি দিছোঁ যাতে কণীটো ঠিক মিডিলত বহি যায় এনেকৈ এয়া মই দুটা আপোনালোকক দেখুৱাই দিলোঁ এয়া হৈ গৈছে ইতিমধ্যে মই ৰাইচ কুকাৰত পানী বহাই দিছিলোঁ পানীখিনি উতলি উঠিছে এয়া মই পানীৰ মাজত গিলাচকেইটা বহাই দি আছোঁ এয়া বহাই দি দিছোঁ এনেকৈ বিছ মিনিট পিছত এয়া খুলি যাইছোঁ চাওকি ধুনীয়াকৈ ফুলি উঠিছে আৰু ধুনীয়া এটা ডিজাইন হৈ গৈছে এইখিনি কেতিয়া মই উঠাই লৈ লওঁ কাৰণ ই সম্পূৰ্ণকৈ হৈ গৈছে এয়া সম্পূৰ্ণকৈ উঠোৱা হৈ গৈছে এয়া ঠাণ্ডা হোৱাৰ পিছত এইখিনিক মই কাঁহী এটাত উলিয়াই লৈ আছোঁ এয়া চাওক ধুনীয়াকৈ উলিয়াই আহিছে ক'তো লাগি ধৰা নাই অকণমান হাতেৰে টেক কৰি ইয়াক উলিয়াই লৈ লৈছোঁ সেই লৈ লোৱাৰ পিছত এটা মই এনেকৈ পিচ কৰি আছোঁ মাজেৰে সৰু সৰুকৈ এটাত পাঁচ পিচকৈ কাটি লৈ আছোঁ এয়া ধুনীয়াকৈ মোৰ কাটা এটা হৈ গৈছে এতিয়া এইখিনি মই প্লেট এটাত ধুনীয়াকৈ সজাই দি আছোঁ সেয়া মোৰ হৈ গৈছে মই দুটা কাটিছোঁ দুটাই লগা নাই সেয়া ধুনীয়াকৈ আপোনালোকৰ আগত পৰিৱেশন কৰিছোঁ দেখিবলৈ চাওক যিমান ধুনীয়া হৈছে খাবলৈ সিমানেই টেষ্টি নিমখ সেয়া নাস্তা আপোনালোকে নিশ্চয় ট্ৰাই কৰিব আপোনালোকসকললৈ ধন্যবাদ